ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ কবিতা কুম্পুৰ সপোন ভূত পোৱালি। মা, মই সপোনত দেখিলোঁ দুটা ভূতৰ পোৱালি আৰু দুজনী নাক জিলিকা চকু টেলেকা টিলিকা টিলিকা পিলিকা পিলিকা জখিনী ছোৱালী। এটা ক'লা এটা বগা, নাঙত পিঙত ভূত, কথা পাতি তাকুত ঠাকুত কুত। এটাই ক'লে পুত পুত পুত, ইটোৱে মা নাক জোকাৰি ক'লে ধুত ধুত। মা, দেখিবলৈ এনে ভাল ভূত পোৱালিৰ নাচ, কিবা কিবি গান গাই ফুচ ফুচ ফাচ, মনে মনে কাম কৰে খোজ খাচ খাচ। এংকুৰ বেংকুৰ কৰি যায় লৰি লৰি, জখিনীহঁতক নচুৱাই চুলিত ধৰি ধৰি। জখিনীহঁতে নেপেলালে একেলগে ভৰি। চৰ খোৱা জখিনীয়ে নাচে কঁকাল ভাঙি, কটুক কটুক ঘটুক কৰি ভূত পোৱালি জাপ মাৰি ভেঙুৰা ভেঙুৰি কৈ নাচে ঠেংটো ভাঙি ভাঙি। মা, তই যে কওঁ ভূতে বোলে ল'ৰা ধৰি খায়, পুখুৰীলৈ নি ভৰিকেইটা ওপৰ কৰি গুজি গুজি মূৰটো হেনো এহাত বোকাত সোমাই। ক'ত আমাৰ? মোক দেখোন সিহঁত দুটাই একোকে কৰা নাই। ক'তা? মোৰ ওচৰ চাপিবলৈ সিহঁতেই দেখোন অলপকেই সাহেই কৰা নাই। ভয় কৰা ল'ৰাক হেমা ভূতে ধৰি কিলাই। মা, মোৰ হ'লে ভূতলৈ ভয় নাই। জখিনীৰে হাতত ধৰি সিহঁত আছিল ঘূৰি, দুয়োটাৰে কাণ দুখন দিলোঁ মুচৰি। দীঘল কাণত মুচৰি মা লাগে বৰ ভাল। সিহঁত দুটাই চিঞৰ সোধাই লগাই তাল ফাল। বিচাৰি ফুৰা ভূত পোৱালি মা যেতিয়া পালোঁ এৰা এৰি নাই। পুতলা থকা আলমাৰিটোত আনি থলোঁ সোমাই। তাৰপিছত তই মাতোতে উঠিলোঁ সাৰ পাই। মা, মোৰ হ'লে অকণমানো ভূতলৈ ভয় নাই।